নমস্কাৰ, মোৰ নাম দিলীপ কুমাৰ ডেকা, ঘৰ মনোহা কোঁৱৰ গাঁৱত আৰু জিলা হৈছে মৰিগাঁও। কুমাৰ ডেকা, ঘৰ কোঁৱৰ গাঁৱত, কাৰণ লকডাউনৰ সময় এতিয়া মই কি কৰিম, গতিকে মানে ইয়াতে নাৰ্চাৰী এটা বনাইছোঁ আৰু পুলি লগা হ'লে কাৰোবাক যদি প্ৰয়োজন হয় পুলিও মই বিক্ৰী কৰোঁ আৰু লগতে মই নিজে ফাৰ্মৰ কি বুলি কয় এই খেতিও কৰি আছোঁ আৰু তিয়ঁহ লগাইছোঁ, তিতা কেৰেলা লগাইছোঁ আৰু এই জলকীয়া পুলি বনাই আছোঁ আৰু কাৰোবাৰ প্ৰয়োজন হ'লে মই জলকীয়া পুলিও মই বিক্ৰী কৰিব পাৰোঁ আৰু ভোট জলকীয়া পুলি বনাই আছোঁ। এইবোৰ ভোট জলকীয়া পুলি মই পানী দি থাকোঁ সদায় অলপ অলপকৈ আৰু ইয়াৰ পৰা মই ভাবিছোঁ যে ইয়াৰ পৰা মই এটা লাভৱানো হৈছোঁ যথেষ্টখিনি আৰু অমিতা পুলিও বনাই আছোঁ আৰু ইয়াৰ পৰা মই ভাবিছোঁ অলপ নিজে খেতি কৰি পেলাই প্ৰডাকশ্যন কৰি যাতে আপোনাৰ নাৰ্চাৰীত কি কি পুলি আছে বৰ্তমান? এতিয়া বৰ্তমান আছে জলকীয়া আছে, এইবোৰ মাইক্ৰ জলকীয়া হয় হয় আৰু কোলা জলকীয়া আছে হয় হয়, তাৰপিছতে ভোট জলকীয়াটো আছে বনাই আছোঁ। এইবোৰ কিহৰ পুলি? তিয়ঁহ পুলি বনাই আছোঁ, তাৰমানে ইয়াতে যদি তিয়ঁহ পুলিটো মই বনাই বানপানীৰ সময়ত মই তিয়ঁহ পুলিবিলাক জিকা পুলিবিলাক ইয়াতে বনাই আছোঁ আৰু যেতিয়া বানপানী ওলাই যাব তেতিয়া মই সোনকালে ৰুই দিম আৰু প্ৰডাকশ্যনটো মই পাই যাম। এই পুলিবিলাক ভোট জলকীয়া পুলি হাইব্ৰিড চাগে, হাইব্ৰিডে এইটো আৰু সেই পানীলাও বনাই আছোঁ হয় হয়। তাৰপিছতে আৰু ইপিনে এয়াৰ জিকা পুলি বনাই আছোঁ, এতিয়া জিকা পুলিটো এতিয়া লগাবলৈ হৈছে, এইটো জিকা পুলি ৰুই দিম আৰু তাৰপিছত তিয়ঁহ পুলিও ঠিক তেনেকৈ ৰুই আছোঁ মই। এইবোৰ প্ৰয়োজন হ'লে বিক্ৰী কৰোঁ। তিয়ঁহৰ পুলি আছিলে, এইটো তিয়ঁহ হাইব্ৰিড পুলি আৰু এইবোৰ তিতাকেৰেলা পুলি। বাকী এই তিতাকেৰেলা পুলিবিলাক লগালে কিমান দিনৰ ভিতৰত ফচল দিব বাৰু? 60-70 দিনত ফচল আহি যায়। ফচল আহিব তাৰমানে ইয়াতে অলৰেডি মোৰ 25-30 দিন ইয়াতে হৈ গৈছে, ৰোৱাৰ পৰা মানে আৰু এক মাহৰ পিছতে ফুলি যাব ই, গতিকে প্ৰডাকশ্যনটো সোনকালে পাম মই। গতিকে মোৰ এই পলি হাউচটো এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে দিছিলে আৰু ইয়াতে মই নাৰ্চাৰীটো তৈয়াৰ কৰিছোঁ। এই পুলিবিলাক কি হয় পুলি বৰ্তমান? এইটো ভোট জলকীয়া পুলি, এইটো ভোট জলকীয়া পুলি, মানে ভোট জলকীয়া পুলি আপোনাৰ ডাঙৰো হৈ আছে, কিছুমান সৰু হৈ আছে। অঁ, এইবিলাক মানে আকৌ চামে চামে কাৰোবাক প্ৰয়োজন হ'লে বিক্ৰী কৰোঁ, নহ'লে মই ৰুই দিম। হয় হয় হয়, ৰুবলৈ বনাই আছোঁ। এইকেইটা কিহৰ পুলি? এইকেইটা অমিতাৰ পুলি, নামটো হৈছে ৰেড লেডি আৰু যথেষ্ট লাভৱান হয়, এজোপাই বছৰেকত 3 কুইণ্টলমান আহে, এজোপাই আপোনাৰ 3 কুইণ্টল প্ৰডাকশ্যন দিব আৰু যিহেতুকে নিবনুৱা সমস্যাবিলাকৰ বাঢ়ি গৈছে, মই ভাবিছোঁ যে ইয়াতে 2 মানুহ মই সংস্থাপনো দিব পাৰিছোঁ। হয় হয় হয়, আৰু লগতে মই ভাবিছোঁ যে অমিতা গাৰ্ডেন এখন বনাওঁ। হয় হয়, আৰু লাভৱান যথেষ্ট হ'ব। ইয়াতে আপোনাৰ কিমান পুলি আছে বৰ্তমান? এতিয়া মোৰ 600 পুলি গজি উঠি আছে, এতিয়া ডেইলি মানে অলপ দেৰি হয় অমিতা পুলিটো, কিন্তু গজি আছে। হয় হয়, গজি আছে আৰু। আমাৰ কৃষক বন্ধুসকল ওলাই আহিব পাৰে, তেওঁলোকক পুলি লাগিলে তেওঁলোকে যোগাযোগ কৰিব পাৰে। বহিৰাজ্যত যিসকলে নিবনুৱা কাম বিচাৰি যায় সেইসকলে যদি এনেকুৱা এটা আঁচনি ল'ব পাৰে, মই ভাবিছোঁ 1000 যদি অমিতা পুলি হয় তেওঁ মিনিমাম 5 লাখ টকা পাব বছৰেকত, মিনিমাম, একে নগণ্য আৰু। গতিকে তেওঁ যদি 5 লাখ টকা ইয়াতে বছৰেকত ল'ব পাৰে তেতিয়াহ'লে বাহিৰলৈ নগ'লেও হয়। গতিকে ইয়াতেই এনেকে ধৰণৰ আঁচনি লৈ পেলাই কৰিলেই তেওঁ লাভৱান হ'ব পাৰে। আপুনি কিমান বিঘা মাটি কালিত আপুনি এই শস্যখিনি লগাব? মোৰ মাটি হৈছে 3 বিঘা, অমিতাৰ কাৰণে 3 বিঘা, কিন্তু মই মাল্টিপুল ক্ৰপিং কৰোঁ। কিমান বিধমান শস্য এইবাৰ কৰিম বুলি ভাবিছে আপুনি? এইবাৰ মই 12 বিধ লৈছোঁ আইটেম। হয় হয়, জলকীয়া, ভোট জলকীয়া, অমিতা, বেঙেনা, তিয়ঁহ, জিকা, তাৰপিছত লেচেৰা, কোমোৰা, জিকা আৰু পানীলাও। মানে মোটামুটি পাকঘৰত যিখিনি শাক পাচলি লাগে গোটেইখিনি আপোনাৰ ফাৰ্মত আহিলে গোটেইখিনি পাই যাব। এতিয়া অলৰেডি মোৰ তিয়ঁহ এই পলি হাউচটোৰ চাৰিওকাষে পলি হাউচ, হয় হয় হয়, মই তিয়ঁহ দিছোঁ পাকঘৰৰ কাৰণে, আমি দেখিছোঁ। তাৰপিছতে ভেন্দি আছে, বেঙেনা আছে, তাৰপিছতে ফ্ৰেঞ্চ বিন আছে, এইখিনি মোৰ ঘৰৰ খাবৰ কাৰণে মোৰ হৈ যায়, আৰু বেঙেনাও আছে। এইবোৰ নতুনকৈ বেঙেনাৰ পুলি লগাইছোঁ, নতুনকৈ এইবিলাক পুলি বনাই আছোঁ, এইবিলাক আগৰ জেগা খালী জেগাবিলাক ৰুই আছোঁ। এইটো হাইব্ৰিড তিতাকেৰেলা, তিতাকেৰেলা ৰুই আছোঁ এতিয়া মই। আমি ইয়াতে আম পুলিবিলাক দেখা পালোঁ, এইখিনি আপুনি গ্ৰাফটিং কৰাৰ কাৰণে মই পুলি বনাইছোঁ। গ্ৰাফটিং কৰিব আপুনি? অঁ, গ্ৰাফটিং কৰিম এইটো। হয় হয় হয়, গ্ৰাফটিং মই নিজে কৰোঁ। যথেষ্ট ভাল এখন ফাৰ্ম বৰ্তমান। এই ফাৰ্মখন আছে মনোহা গাঁও পঞ্চায়তৰ অন্তৰ্গত কোঁৱৰ গাঁৱত। আপোনালোকক পুলি লাগিলে আপোনালোকে নিশ্চয় যোগাযোগ কৰিব পাৰে, ইয়াতে এই ফোন নাম্বাৰ দিয়া থাকিব। আপুনি বিভিন্ন সময়ত আপোনাক যদি সতেজ শাক পাচলি লাগে আপোনালোকে
सीधाई फोन कर पे कोर गाँव निवासी दिलीप डेकाय जथेष कष्ट फार्म इतने नार्सारी फार्म आज इतने विभिन्न धरण पुलि आपे जोाजोग पड़े सम्पूर्ण जैविक पद्धति कृषि कार्य आम गम पाई आम देखा पाई तिहब बर्तमान फुल आरम्भ कर यू कि जतर तिह आज बर्तमान तिहत एफ वाने नंदिनी जत नंदिनी नंदिनी जतर यू आम आपनार फार्म भिजिट करूँ देखिल आपुनी जथेष कष्ट विभिन्न पुलिबाक लगे फार्म कर बर्तमान उठी अह जिस युव प्रजन्म जिस चाकरी चाकरी सदा हाथ खबी बहिसेक आपुनी कि कब आम भिडिओ शेष क्या कह जो मैं भाँ अनुरोध थे आसलते अलमान प्रशिक्षण लै पे कृषि विभाग प्रशिक्षण लै पे जो एनेरण जो एन निजे शाक पाचल बगान बनाब पारे कम समय भर तमें एक माह भरते उत्पादन पा मैं ये अनुरोध थे सभी निजर निजर जी इनकाम जी जतियों आय बृद्धि भारतवर्ष सहाय हम भी मैं भाँ जो पुलि आपनार संग्रह आग्रह है निश्चय जोान धरव निश्चय निश्चय मैं बिक्री मैं रेडी आसो मोर बहुत एवेलेबल पुलि मैं लगे और पुलि बनाय थकम अलरेडी बीज मैं संग्रह करो पा मोरपा।